মেসেজ খেলি থাকি লাভ নাই বুঝছ, তাইক ময়ে আনিম। তিনিআলি কিয় কিয় গাড়িখন নাহিল নেকি? হব হব, এটা কাম কৰা, তুমি যিখিনিতে আছা সেইখিনিতে খেৰা হৈ থাকা, মই গৈ আছো, হব। ইয়াতে কি চিন্তি ফালি আছ? বল বল, সেইফালে সেই ৰমেন কাটি খুনখালি আহি পালিহি। কি, কেতিয়া, কত? ও, সেইবোৰ কথাৰ গম পিছত লবি, এতিয়া বেগেতে বৌ। তাই তিনিআলি মূৰতে আহি ৰৈ আছে। তুমি আকৌ এটা কাম কৰিব লাগিব, আমাৰ গাঁও সেই ডেকা ল'ৰাবিলাকক তোমাৰ ওপৰত চকু পৰিব, হয় নেকি? আকৌ এইবিলাকক একেবাৰে পাত্তাই নিদিবা দেই। তাৰমানে ময়ো মনে মনে কিবা এটা ভাবি আছো তো। আপোনাৰ তোমাৰ তুমি ভাল পোৱা কাৰণে কুহি মাছ হিচাপে বিচাৰি বিচাৰি জানিছো। কুহি মাছ ভাল পোৱা যে? অ, আজি কিন্তু তহঁতৰ ঘৰলৈ গধূলি বিহু মাৰিবলৈ যাম। আজি আজিয়ে যাবি নেকি? আজি নেলাগে নেকি? কিয় নহয়, খুনখালিও আছে, মানে বহুত কামো আছে মোৰ কৰিবলগীয়া। কিবা ভালহে হ'ব ৰমেনকাই, খুনখালিও আমাৰ বিহু চাবলৈ পাব। নহয়, এটা কাম কৰিবি, এই বেলেগ এদিনা ওলালে কেনেকৈ? নহয় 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 ৰমেনকাই, আজি কিন্তু যামেই দেই, গধূলি যামেই খাটাং। তই মানে নকৰিবি কি? হয় নেকি? আহিবি তেতিয়াহ'লে, যা যা। বিহু মাৰিবলৈ আহিছো ককাইদেউ, বহাগৰ বিহুতি পাই। হে শৰীৰৰ ভিতৰ কিনো পুখ সোমালে ঐ, বখলা বখলে খাই। ভিতৰতে সোমাই লৈ কি কৰিছা নব, কি কৰিছা নব, ওলাই আহা বাজলৈ আমাৰ বিহু চাবলৈ। জীৱনটি জীয়াই থকা দিন কেইটা যিমান পাৰে কৰি লওক ফূৰ্তি, এহে বিহু বুলি চাঞ্চ লৈ ডেকা ল'ৰাৰ মাজত গৈ যিমান পাৰে কৰি লওক মস্তি। নেপাব নেপাব অহা বছৰলৈ, নব থাকোঁ নে হৈ নেথাকোঁ, আৰু নোবা কি ভাইৰাছ, শুনিছো বোলে নবৈ
ভনীয়েৰ আহিছে আমাৰে লগতে চিনাকি কৰাই দিবানে শুনিছো বোলে নাচনীৰে বলিয়া নাচনী ঐ এজনী কোনো বৌ ককাল খামুচিয়া মম লগা হাঁহি মিচিকিয়া ঐ তোমাৰ দৰে ধুনীয়া ভণ্টিজনী ধুনীয়া চালেনো চকুৰোৱা চাইনো চাই থাকিব ঐ আমিনো ডেকা ল'ৰা নাচনীৰে বলিয়া নিজৰ কৰি ল'বৰে অ' ভণ্টি নাচা হালি জালি ভণ্টি ককাল ভাঙি ভাঙি চাইনো চাই ঐ নালাগে নেপাবা নেপাবা এ ভণ্টি এনেনো ঐ বিহুতি বছেৰে কতে বাঢ়ে অহা বছৰলে ভণ্টি থাকোঁ নে ঐ নাথাকোঁ আৰুনো বাকী ভাইৰাছ